नमस्कार स्वागत अपना नतुन भिडियो आज गई आसो बारेकुरी बारेकुरी बड़गाम तक आज विहुआ आहुआ सब गई आसो आज विहुन उड़ा पाले और बी कहु नाथक पे आज लाच हम पे एक बस कारण मानने गई आसो चाहे चाय थको अपना भिडिओ देखा कि है कि ना अपने इतना इफाले भाईटी और मैं दोजने गई आसो और माहत आगते जा माहते जा चाहिए अपना भिडिओ इतना आहुआ चाबले ये पिछफाले गुमुठी कटनी बहि और ये भाईटी बहि गेम खेल आए गुमुठी लगे इतनी मैं कि हम घर ये ना मैं नाहुम नाहुम कैसे एकदम जुजु बस्ती लाइसूँ तो मुख कौन मैं पूरा बुंदा लगे आ इतना ग्रेटिंग पालोहि और इतना अलग विहु देखिल कि आपलोक देखा नहल जी मानने विहु मोबाइल तुल नपा सके भाविल नेदेखाल नुतुलो और इतना इतना गाय पिने सको जा बड़गाम सकोए विहुन एक उड़ा जो निजर निजर ठाई गाइड आए गाय पिने उड़ाते बारूते उड़ागे और ये देख देखिसे ना सकोए मैं इनको खुजे खुजे मैंने विहु खोला लगे गई थी और मैं सको मैं जार जार घर आगफाले मैं पदूल आगफाले गई पार हो तहलोक मैं सकोए एखनी शराय आग बढ़ा तमोल पाणों शराय इत बार दिया गल उपवा गल और इनको मैं फूर्ति ला और छाली मैं डेका और जियरी सकोए मैं विहु खोलाले इनके गई थी इतना पाल विहु खोला और किमान पारो कि पारो अपना देखा चेस्ा करम जी पारो शट शटक देखा बड़ दीघलिया देखा मैं तुम असुविधा है जीतु शट शटक देखा चेस्ा कर भिडिओ इफाले भाईटी आसे एक गोटेक भाईटे है आमी सायसो अपना लोगों सायर हम वीडियो तो जरूरी होता Come on.
Thank you.
আৰু এতিয়া এফালে পদবিলাক জুৰি শেষ হৈছে, সেইটোৰ পৰা সামৰণি পৰিছে। আৰু ইটো চাইডে আছে নাচনীবিলাক, নাচনীবিলাক ৰৈ আছে যিহেতু এফালে পদখিনি মানে শেষ নোহোৱালৈকে সেইফালে নাচনী ষ্টাৰ্ট নকৰে নাচিবলৈ। আৰু এফালে যিহেতু সামৰণি পৰিছে, ইটো চাইডে এতিয়া নাচনীবিলাক নাচিব। আৰু নচুৱাবলৈও ডেকাসকল যিসকল বাহিৰৰ পৰা আহে, মানে আলহীসকলে মানে নচুৱাব। আৰু যোনসকল আলহী ছোৱালী আহে তেখেতলোকক মানে এতিয়া গাঁৱৰ ডেকাসকলে নচুৱাব, আৰু নাচনীসকলক বাহিৰৰ পৰা অহা আলহী ডেকাসকলে নচুৱাব। এইটো চাইডে সামৰণি পোৱাৰ পিছতে এইটো চাইডে মানে লাহেকৈ ষ্টাৰ্ট কৰা হ'ব। আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো, মই দেখাম নাচনী নচুৱাও দেখাম আপোনালোকক, চাই থাকক আপোনালোকে। আৰু এইফালে চাওকচোন নাচনীসকলে নাচিছে। আৰু কি হৈছে মানে বহুতে বহুত হাজাৰ মানুহ আছে, সকলোৱে বেলেগ বেলেগ বিহু গান গাইছে। একেটা বিহু গান নহয় যিহেতু চবেই নিজৰ নিজৰ ভাগে গাইছে, সেইকাৰণে মানে গানটো শুনিবলৈ অলপ অসুবিধা হৈছে। কিন্তু নাচনীসকলক চাই থাকক আপোনালোকে, ধুনীয়াকৈ নাচি আছে। আৰু এটা কথা, যিহেতু মানে সকলো ঠাই লৈ বেলেগ বেলেগ হয় বিহু, আমাৰো বেলেগ এফালেও বেলেগ। কথাবিলাক যিখিনি কৈছোঁ মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, মানে যিমানখিনি জানিছোঁ আৰু যিমানখিনি দেখি আহিছোঁ সিমানখিনি মই কৈছোঁ। আৰু তাতে ক'ৰবাত ভুল হ'বও পাৰে, তাৰ বাবে বাৰু মই নিজে ক্ষমা প্ৰাৰ্থী। আপোনালোকে ভুল হ'লেও ক্ষমা কৰি দিব, যদি ক'ৰবাত কিবা ভুল হৈছে তাত আপোনালোকে ক'ব যে এইটো এনেকৈ নহয় এনেকৈ। কিন্তু মই মানে বৰ বেছি নাজানো যিহেতু আমাৰ লগত নিমিলে, আমাৰ বিহুখনো বেলেগ, এফালে এতিয়া বৰগাঁও বিহুখনো বেলেগ। যিহেতু দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, চাই থকা বাৰু আপোনালোকে ভিডিঅ'টো।
আজি ভিডিওটো ইমানেই আছিলে, বিহু শেষ হোৱা নাই বাৰু, কিন্তু আধাতে সামৰণি মাৰিবলগীয়া হৈছে। সামৰণি মানে মইহে সামৰণি মাৰিছোঁ, ঘৰৰ পৰা ফোন এটা আহিলে যিহেতু বিশেষ কাম এটাৰ কাৰণে যাব লাগিব, আৰু বৰ বেছি নাই বাৰু, আন্ধাৰ হ'ব এতিয়া লাহেকৈ, তাৰপৰা সেৱা শুশ্ৰূষা কৰিব, নামঘৰলৈ যাব, তেনেকৈ আৰু বাকী আছে আৰু অলপ কাম, কিন্তু লাষ্টলৈকে শেষ মুহূৰ্তলৈকে আপোনালোকক দেখাব নোৱাৰিলোঁ যিহেতু মোৰ বিশেষ কাম এটা ওলোৱাৰ বাবে ঘৰৰ পৰা ফোন আহিলে যিহেতু যাব লাগিব। আৰু ভাইটিকে সুধি চাওঁ কেনেকুৱা লাগিলে বিহু চাই। বিহু চাই কেনেকুৱা লাগিলে? না আইচক্ৰীম খাব লাগিলে নে বিহু চাই ভাল লাগিলে? দেখিলি কথা পাতি পাৰিলি? সকলোকে বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'টো চাই থকাৰ বাবে। আৰু যিসকলে নতুনকৈ আহিছে তেখেতলোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোৱে। তাৰপৰা লগ পাম আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'ত। তেতিয়ালৈকে আপোনালোক সকলোকে বাই বাই।